কবিতাৰ শিৰোনাম নৱবৰ্ষ। কবি ভাৰ্গৱ জ্যোতি দাস। আবৃত্তিকাৰ প্ৰিয়ংকা বৰা। কুঁৱলীৰ ভেটা ভাঙি এটি নতুন দিগন্তৰ আগমনে পাহি মেলিলে। নতুন দিন, নতুন আকাশৰ ৰেঙনিলৈ সকলো আগবাঢ়িল। ন কুঁহিপাতবোৰেও নৱবৰ্ষৰ আগজাননী দিলে। চৰাই জাকেও কেৰেলি পাৰি গাব ধৰিলে বসন্তৰ সেই কালজয়ী গীতবোৰ। চৌদিশে উখল মাখল, যেন নতুন জীৱন আদৰৰ এটি সমল। নৱ সূৰ্যৰ কিৰণেও পোহৰ বিলালে। ডাকুৱালে বাতৰিৰ গোটেই বিশ্বক জনাই দিলে। মনোৰঞ্জন মাথো মনোৰঞ্জন চৌদিশে। হাঁহিৰ মাজেৰে নৱবৰ্ষ পাৰ কৰাৰ সংকল্প বান্ধিলে। দুখবোৰৰ পৰা আঁতৰৰ প্ৰাৰ্থনা জনালে। ভগৱানৰ আশীষ লৈ নৱ দিগন্তৰ দিশে আগবাঢ়ি গ'ল। নতুন বছৰ, নতুন দিনৰ